হেল্ল' ইভ নমস্কাৰ মই প্ৰিয়াংকুই আপোনালোকলৈ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ নিশ্চয় আপোনালোকে হয়তো মোৰ থামলেন দেখি গম পাইছে বা অৱগত হৈছে মই আজি কোনটো বিষয়ৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ লৈছোঁ আজি মূল বিষয় হৈছে এই ডেই থ্ৰী পইণ্ট জিৰ' আহিবনে বা নাহে আৰু নেক্সট এটা কথা অৱগত কৰিবলৈ লৈছোঁ যিসকলে কোৱালিফাইং কৰিলে বা যিসকলে নট কোৱালিফাই কৰিলে এতিয়া যাত্ৰা কি হ'ব আৰু যিসকলে কোৱালিফাই কৰিলে তেওঁলোকেতো চাকৰিটো পাই যাব তেওঁলোকৰ নৱেম্বৰত এপইণ্টমেণ্ট লেটাৰ দিয়াৰ কথা ইতিমধ্যে অসম মুখ্যমন্ত্ৰীজনে অৱগত কৰিছে আৰু তেওঁলোকে ডিচেম্বৰ মানৰ পৰা জইনিং কৰিব তাৰপাছত যিসকলে কোৱালিফাই কৰিব নোৱাৰিলে এক দুই বা পইণ্টৰ বাবে ৰৈ গ'ল এইদেৰ ক্ষেত্ৰত বুলিয়ে নহয় আছাম পুলিচৰ ক্ষেত্ৰতে হওক বা টিচাৰৰ ক্ষেত্ৰতে হওক বা ডি এছ এছৰ ক্ষেত্ৰতে হওক বিভিন্ন ধৰণৰ যিবিলাক আমাৰ একজাম হৈ গ'ল বা যিবিলাক আমাৰ সকলো প্ৰক্ৰিয়া সম্পন্ন হৈ গ'ল তাত আমাক যিসকলে কোৱালিফাই কৰিব নোৱাৰিলে সেই সকল কেন্ডিডেট এটা করব কি আসলে আমার নিবন আসলে আমি যখন কেন্ডিডেট সরকারি একটা ভাবে যে সরকারি চাকরি প্রত্যাশিত যুবক যুবতী সকল আছে সেই সকলে এটা করব কি আমি হয়তো দেখা পাইছিল কি লক্ষ লক্ষ কেন্ডিডেটে এই ডেট এপ্লাই করেছিল আপনাদের দেখা পাইছিলেন আজি আজকে অফ কি হাই যাব কারণ সকলে চেষ্টা করেছে সকলে পড়িছে প্রথম কথা এই অসম সরকারখানে কি স্বচ্ছ নিকাভাবে কাম কৰিবলৈ গৈছে আৰু সেই ক্ষেত্ৰত কি হৈছে আজি দুখীয়া ঘৰৰ পৰিয়ালৰ এটা এটকাও নিদিয়াকৈ চাকৰি পাইছে কাৰণ তেওঁ কষ্ট কৰিছে আৰু এটা কথা ক'ব বিচাৰোঁ দেই দুখীয়া বুলি ক'ব ক'ব নিবিচাৰোঁ কাৰণ সেইবাবে কৈছোঁ কাৰণ দুখীয়া ঘৰৰ এজন যুৱকে এক টকা এটা কাকো দিব নোৱাৰে কাৰণ চাকৰিৰ নামত কিন্তু সেই যুৱকজনে আজি কষ্ট কৰিছে বা চেষ্টা কৰিছে চেষ্টা কৰা বলত কি হৈছে আজি তেওঁ নিজৰ কষ্টৰ ফল আজি হয়তো তেওঁ পাইছে কিন্তু সেই ক্ষেত্ৰত আমি অসম চৰকাৰখনৰ বিশেষ ধন্যবাদ দিব লাগিব কাৰণ স্বচ্ছ আৰু নিকাভাৱে প্ৰত্যেকজন যুৱকে যুৱতীয়ে চাকৰি পাবলৈ সক্ষম হৈছে এ ডি আইতে হওক বা ডি এইচএছতে হওক মেডিকেল বিভাগতে হওক বা আৰু টিচাৰ ক্ষেত্ৰতে হওক আৰু আছাম পুলিচতে ক্ষেত্ৰতে হওক আমি হয়তো নিউজ পত্ৰই হয়তো দেখা পাইছোঁ বা আমি অৱগত হৈছোঁ এতিয়া যিসকলে কোৱালিফাইং কৰিব নোৱাৰিলে সেইসকলে এতিয়া কৰিব এতিয়া যি সকলে কোৱালিফাই আমি এটা কথা মনত ৰাখিব লাগিব কি আমি এইদৰে থ্ৰী পইণ্ট জিৰ' আহে নাহে আমি এইটো ভাবি থাকিলে নহব কেলে কৈছো এইদৰে থ্ৰী পইণ্ট জিৰ' ওলাব কেতিয়া এপ্লাই কৰিম কেতিয়া আৰু একজাম দিম কেতিয়া কাৰণ আমি এটা কথা গম পাইছোঁ আমাৰ এই টি এ টু পইণ্ট জিৰ'ৰ ক্ষেত্ৰতে আমাৰ প্ৰায় অনলাইন এপ্লাই কৰাৰ পৰা ফাইনেল ৰিজাল্ট দিয়ালৈকে দুবছৰ সময় লাগি যায় দুবছৰমান সময় লাগি যায় তেনেক্ষেত্ৰত কি হ'ব এতিয়া যদি আমাৰ নটিফিকেশ্যনো আহে এই ডি এইট থ্ৰী পইণ্ট জিৰ' খুব সময় ছাব্বিছতে ছাব্বিছৰ লাষ্টলৈ যদি গুচি যায় বা ছাব্বিছৰ লাষ্টত যদি আমাৰ এই ডি এ থ্ৰী পইণ্ট জিৰ' নটিফিকেশ্যন আহে তেতিয়া আমি সাতাইছটো যাব আঠাইছ আঠাইছতহে তোমালোকৰ ফাইনেল চিলেকশ্যন হ'বগৈ গতিকে সাতাইছ মানত তোমালোকৰ যি ৰিটাৰ্ণ এক্সাম হ'ব গতিকে মই ভাবিছোঁ এই ডি এইট থ্ৰী পইণ্ট জিৰ'লৈ আশা নকৰি আমাৰ যিবিলাক আছে নহয় চেণ্ট্ৰেল লেভেলত বহুত এক্সাম আছে এম টি এছ হওক বা এছ এছ চি জি এম টি এছ হয় চি চি এল হয় চি এছ এল চি এ চি এছ এল হয় গতিকে সকলোবিলাক এক্সাম আমি দি থাকিব লাগে বুলি ভাবিছোঁ বিভিন্ন ধৰণৰ কম্পিটিটিভ যিবিলাক এক্সাম আছে প্ৰত্যেকটো এক্সামে আমি দি থাকিব লাগে কাৰণ আমি এই ডি এল ই এই ডি এ ইলে বুলি আমি পঢ়ি থাকিব লাগে কাৰণ তাৰ মাজতে আমি যিবিলাক কম্পিটিটিভ যিবিলাক একজাম হৈ থাকে এইবিলাকত আমি দিব লাগে এতিয়াতো আমাৰ মুখ্যমন্ত্ৰীজনে কৈছে যে নৱেম্বৰ মাহত আছাম ফৰেষ্টৰ এইবিলাক ডিপাৰ্টমেণ্টৰ পোষ্টসমূহ উলিয়াব গতিকে সেইটো আমি সঠিককৈ আমি গম পালোঁ গতিকে যিসকল কেণ্ডিডেটে যিসকলৰ হাইট আছে যিসকলৰ ৰানিং ভাল যিসকলে পঢ়া শুনাটো অলপ ভাল তেওঁলোকে প্ৰেক্টিচ কৰিব তেওঁলোক ফিজিকেলত যিসকল ফিটনেছ আছে তেওঁলোকে কি কৰিব আছাম পুলিচত গুচি যাব আছাম ফৰেষ্টত তেওঁলোক গুচি যাব কিন্তু যিসকলৰ হাইটটো অলপ কম বা তেওঁলোকে কি কৰিব তেওঁলোকে পঢ়া লাইনটোতে যাব লাগিব গতিকে মই ভাবিছোঁ যিসকলে চি জি এলত ট্ৰাই কৰক এম টি এছত ট্ৰাই কৰক আৰু ৰেলৱে বিভাগৰ এন টি পি চি আহি আছে এন টি পি চিত ট্ৰাই কৰক লগতে ৰে'লৱে গ্ৰুপ দি যিসকল ভেকেঞ্চি আছে যিসকল এপ্লাইটো ইতিমধ্যে হৈ গৈছে তাত তেওঁলোকে ফ'কাছ কৰক গতিকে চেণ্ট্ৰেল লেভেলৰ যিবিলাক একজাম আছে তাত ফ'কাছ কৰিব লাগে বুলি মই ভাবিছোঁ আৰু লগতে এই ডি এ থিপঞ্জীও আহে নাহে এইটো পাছৰ কথা যদি আহে তেওঁলোকে পঢ়ি থাকিলে মানে কণ্টিনিউ গতিত পঢ়ি থাকিলে মানে নিশ্চয় এই ডি এ থিপঞ্জীও ক্ৰেক কৰিব পাৰিব আৰু যে এই ডেই থ্ৰী পইণ্ট জিৰ' আহিব আহিব বুলি যে তোমালোকে এনেই পঢ়ি থাকা কি হ'ব তোমালোকৰ যে মাইণ্ডটো কিবা এটা হেৰি হৈ ডাউন হৈ যাব কেলৈ কৈছোঁ তোমালোকে যদি এক্সামবিলাক দি থাকা মাজে সময়ে পঢ়ি থাকিবা এক্সামবিলাকো দি থাকিবা তেতিয়া কি হ'ব তোমালোকৰ লাভ হ'ব গতিকে ময়ো আপোনালোকৰ মাজত দুটামান সেইভাৱে কথা কৈছোঁ মানে আপোনালোকৰ যিসকল চাকৰি প্ৰত্যাশিত যুৱক যুৱতী আছে তেওঁলোকো কি হ'ব কিছুমান ক্ষেত্ৰত হতাশ হৈ যায় কাৰণ পঢ়ি আছোঁ পঢ়ি আছোঁ যদি একো এটা এক্সামেই নিদিওঁ তেতিয়া কি হ'ব মনটো কিবা এটা ডাউন হৈ গুচি যায় গতিকে মোৰ এক্সপিৰিয়েঞ্চ ফালৰ পৰা কৈছোঁ যিকোনো ধৰণৰ এক্সাম যিকোনো ধৰণৰ এক্সামত অনলাইন এপ্লাই কৰক বেংকই হওক বা বিভিন্ন ধৰণৰ এক্সামবিলাকত তেওঁলোকে এপ্লাই কৰক আৰু লগতে পঢ়ি থাকক আৰু দি থাকক কাৰণ এই সময়কণ অৰ্থাৎ বিছ বছৰৰ পৰা পঁচিছ ত্ৰিছ বছৰ বয়সৰ ভিতৰত যিসকল যুৱক যুৱতী আছে সেইসকলৰ যিটো মাইণ্ড এই মাইণ্ডটো আচলতে বৰ বেলেগ এটা ক্ৰিটিকেল পৰ্যায়ত গুচি যায় বহুত ডাউন হৈ যায় কেতিয়াবা বহুত আপদ যায় গতিকে আমি সদায় মটিভ হৈ কাম কৰিব লাগিব আৰু যিসকলেতো আছাম ফৰেষ্টত যাম বুলি ভাবিছে যিসকলৰ হাইট চাইডটো ভালেই বা তেওঁলোক ফিজিকেল ফিটনেছ হয় তেওঁলোকৰ এতিয়া প্ৰেক্টিচ আৰম্ভ কৰিব লাগে বুলি ভাবিছোঁ কাৰণ আপোনালোকেতো দেখা পাইছিলে কিমান হাই কাট অফ গৈছে আছাম পুলিচৰ ক্ষেত্ৰত গতিকে যে এইবাৰ আছাম ফৰেষ্টটো যে তেনেকুৱা নহ'ব কোনো মানে নাই যিসকল কেণ্ডিডেটে ফাইনেলত চিলেকশ্যন নাপালে তেওঁলোকেতো এতিয়াতো ৰানিং কৰিবলৈ ষ্টাৰ্ট কৰি আহিলে পূৰা ৰাণিং কৰিবলৈ ষ্টাৰ্ট কৰি দিলে গতিকে মই ভাবিছোঁ পূৰা এতিয়াৰ পৰা প্ৰেক্টিছ কৰক মানে কম্পিটিশ্যনটো বহুত হাই হ'বই কাৰণ আমাৰ এই চৰকাৰখনে স্বচ্ছ নিকাভাৱে যেতিয়া দিছে প্ৰত্যেকে জানে যে নিজে কষ্টৰ ফলত চাকৰি পাব গতিকে মই ভাবিছোঁ তোমালোকে কষ্ট কৰা আৰু চেষ্টা কৰা লগতে ময়ো চেষ্টা কৰি আছোঁ আৰু আপোনালোককো এটা মটিভেশ্যন দিব বিচাৰিছোঁ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাব আৰু লগতে ছাবস্ক্ৰাইবটো কৰি দিব গতিকে এইটোৱে আপোনালোকৰ মাজত সৰু এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ এইদৰে থ্ৰী পইণ্ট জিৰ'ৰ ক্ষেত্ৰত মই শেষাই ক'ব বিচাৰোঁ যদি আহে ভাল কথা কিন্তু আহিলেও এইদিন ওৱান পইণ্ট জিৰ' আৰু এইদি টু পইণ্ট জিৰ'তকৈ ভেকেঞ্চি যথেষ্ট কম হ'ব বুলি মই ভাবিছোঁ তাতো কিন্তু পূৰা হাই ফাই কাৰ্ট অফ যাব লগতে কম্পিটিশ্যন ভেৰি টাফ হ'ব এতিয়াতো দেখিছিলে কিমান লক্ষ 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 কেণ্ডিডেটে এপ্লাই কৰিছে তাতো যে নকৰিব কোনো মানে নাই প্ৰত্যেকে চাকৰি লাগে আজিৰ দিনত আৰু প্ৰত্যেকে কষ্ট কৰিব গতিকে কষ্ট বলতহে আজি হয়তো প্ৰত্যেকে চাকৰি পাবলৈ সক্ষম হৈছে এইটোৱে আছিলে আপোনালোকৰ মাজত সৰু এটা আপডেট দিবলৈ বিচাৰিলোঁ আজিৰ ভিতৰত ইমানেই ধন্যবাদ জয়াখন